Hello students, welcome to my YouTube channel e-learning hub. Aji notun eta video hoite story writing keneke likhibo lage he bikhoy alochona korem. Tomalokor ingraji bikhoyot most important question story writing aru ei story writing mane sobe likhibo na jane kichu mane story writing likhibolai goi tate preposition bohai diya he gotike hetu niyom nohoy. Story writing eta golpo likhibo lagibo aru hetu keneke likhibo lage তার কিটামান নিয়ম আছে হে নিয়ম কিটা কই দিম তোমালোকে ভিডিওটো হেক লৈকে সাবা আৰু যদি চেনেলটো এতে লৈকে সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি লবা এতে আমি কি কি নিয়ম আছে হেবিলাক জানো আহা পৰীক্ষা যেতিয়া কোৱেশ্চনটো আহিব যে স্টোরি রাইটিং লিখিব কব তেতিয়া তোমালোকৰ কিটামান পইণ্ট দিয়া থাকে বা ইংৰাজীত তাক আউটলাইন বুলি কোৱা হয় অসমীয়াত ৰূপৰেখা বুলি কোৱা হয় হে আউটলাইন বিলাক পৰি তোমালোকে এটা স্টোরি বনাব লাগিব আৰু হে স্টোরিটো লিখিব লাগিব আৰু হেটো কেনেকুৱা ধৰণৰ আউটলাইন হ'ব পাৰে এই আউটলাইন বিলাক তিনি প্ৰকাৰৰ হ'ব পাৰে ফুল অৰ ডিটেইল আউটলাইনস তাক পূৰ্ণাংগ ৰূপৰেখা বুলি কোৱা হয় বেয়ার আউটলাইনস সংক্ষিপ্ত ৰূপৰেখা আৰু ইনকমপ্লিট আউটলাইনস অসম্পূৰ্ণ ৰূপৰেখা এই তিনি ধৰণৰ আউটলাইন হ'ব পাৰে তো এই তিনি ধৰণৰ যিকোনো এটা নহওক কিয় তোমালোকে আউটলাইন কেইটা ভালকৈ পঢ়ি তোমালোকে এখন ষ্টৰী লিখিব লাগিব তো ষ্টৰী লিখাৰ আগতে তোমালোকে এই গুৰুত্বপূৰ্ণ কেইটামান পইণ্ট আছে এই পইণ্ট কেইটা জানিব লাগিব প্ৰথমে হল আউটলাইনবোৰ মনোযোগেৰে পঢ়ি ল'ব লাগিব মানে তোমালোকৰ যিকেইটা আউটলাইন দিয়া থাকিব সেই পইণ্টকেইটা তোমালোকে দুবাৰ তিনিবাৰ ভালকৈ মনোযোগেৰে পঢ়ি লোৱা তাৰপিছত নিজৰ মতে প্লটটো জুকিয়াই লোৱাৰ পিছতহে গল্পটো লিখিব লাগিব মানে তোমালোকে আউটলাইনকেইটা পঢ়িলা পঢ়াৰ পিছত তোমালোকে নিজৰ মতে এটা গল্প প্ৰথমেতো বনাব লাগিব তাৰপিছতহে লিখিব লাগিব মানে গল্পটো বনোৱাৰ আগত তোমালোকে পইণ্ট দি আছে আৰু লিখা আৰম্ভ কৰিলে তেনেকুৱা নহ'ব প্ৰথমতে পঢ়িব লাগিব আৰু নিজৰ মতে সেই প্লটকেইটো বনাব লাগিব বনাই তাৰপিছতহে লিখা আৰম্ভ কৰিবা তাৰ আগতে লিখা আৰম্ভ কৰিব নালাগে তাৰপিছত পইণ্ট নম্বৰ থ্ৰী গল্পটোৰ আউটলাইনবোৰ ক্ৰম অৰ্ডাৰ ৰক্ষা কৰি গল্পটো লিখিব লাগে যাতে এটা পইণ্টৰ লগত আনটো পইণ্টৰ সংগতি থাকে তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগে তোমালোকে যিকেইটা পইণ্ট দিয়া থাকিব মানে আউটলাইনৰ এটা পইণ্টৰ লগত তাৰ পিছৰ পইণ্টৰ যাতে মিল থাকে মানে ওপৰত এটা পইণ্ট কৈছে তাৰপিছত যিটো পইণ্ট কৈছে সেই পইণ্টৰ লগত যাতে অমিল নহয় তোমালোকে যাতে সেই যিটো মূল কথাৰ পৰা যাতে ফালৰি কাটি নোযোৱা প্ৰথম লাইন পইণ্টৰ পৰা যেতিয়া লিখি আহি বা যেতিয়া দ্বিতীয় লাইনটোত আহি বস্তুটো মিলি যায় তাৰপিছত সহজ সৰল বাক্যত লিখিব লাগে আৰু পাষ্ট টেন্সত লিখিব লাগে আৰু তোমালোকে ষ্টৰী ৰাইটিংটো সদায় সহজ সৰল মানে একেবাৰে সহজ ইংৰাজীত লিখিবা আৰু সদায় পাষ্ট টেন্সত লিখিবা এইটো কেতিয়াও প্ৰেজেণ্ট টেন্স বা ফিউচাৰ টেন্সত লিখিব নালাগে সদায় পাষ্ট ইনডিফিনিটত লিখাৰ চেষ্টা কৰিবা তোমালোকে ভাৰ্বটো সদায় ভাৰ্ব টু মানে ভাৰ্বৰ ছেকেণ্ড ফৰ্মত লিখিব লাগিব তাৰপিছত গল্পটোৰ এটা ধুনীয়া টাইটল বা শিৰোনাম দিব লাগিব তোমালোকে যে গল্পটো লিখিবা সেই গল্পটো এটা ধুনীয়া নাম এটা নিজে বনাব লাগিব আৰু সেই নামটো দুটা বা তিনিটা ৱৰ্ডৰ ভিতৰত শেষ হ'ব লাগে ইমান ডাঙৰ নাম লিখিব নালাগে আৰু সেই নামটো আৰু সেই যিটো টাইটল সেই টাইটলটো যাতে গল্পৰ লগত মিল থাকে সেইটো লক্ষ্য কৰিব লাগিব যাতে সেই গল্পটোৰ লগত মানে এনেকুৱা নহয় যে সেই নামটো দিলে আৰু সেই গল্পটোৰ লগত কোনো মিল নাথাকে যাতে সেই নামটো চায়েই গল্পটো বুজা যায় যে গল্পটো কেনেকুৱা ধৰণৰ হ'ব পাৰে গতিকে তেনেকুৱা ধৰণৰ শিৰোনাম এটা দিব লাগিব সেইটো তোমালোকে নিজেই বনাব লাগিব নামটো মানে আউটলাইনকেইটা পঢ়িয়েই তোমালোকে শিৰোনামটো বনাব লাগিব তাৰপিছত 10-15টা বাক্যৰ ভিতৰত শেষ কৰিব লাগে তোমালোকে যাতে এনেকুৱা নহয় যে তোমালোকে 20 লাইন 25 লাইন 30 লাইন এনেকুৱা নহয় 30টা বাক্য হৈ গ'লে বেছি হৈ যাব মানে অতিৰিক্ত লিখিলেও আৰু সেইটো তোমাৰ ভাল নম্বৰ নাপাবা গতিকে এটা সীমিত বাক্য যাতে থাকে যাতে 10টাৰ পৰা 15টাৰ ভিতৰত থাকে ইয়াতকৈ বেছি যাতে নহয় যদি তোমালোকৰ 5 নম্বৰ থাকে তেতিয়াহ'লে 10টা বাক্য লিখিলে চাফিচিয়েণ্ট হৈ যাব আৰু যাতে বানানবিলাক শুদ্ধ হয় আৰু সহজ সৰল ভাষাত হয় আৰু তোমালোকে মনত ৰাখিবা আৰু পাষ্ট ইনডিফিনিটত লিখিব লাগিব গতিকে 10-15টাৰ ওপৰত যাতে নহয় আৰু 5 নম্বৰ থাকিলে 10টা বাক্য লিখিলেই হৈ যাব শেষত এটা মৰেল অৰ্থাৎ গল্পটোৱে কি ক'ব বিচাৰিছে তেনে এটা নীতিকথা দিব লাগে তাৰপিছত তোমালোকে এটা মৰেল দিব লাগিব যে আৰু সেই গল্পটোৱে আচলতে কি ক'ব বিচাৰিছে বা গল্পটোৰ দ্বাৰা আমাৰ শিকিবলগা কি আছে সেইটো তোমাৰ এটা মৰেল এটা বাক্যত তুমি লিখি সেইটো শেষ কৰিবা মৰেল এনেকুৱা লিখি মৰেল লিখি অলপ ধেজ দি হাইফেন দি তোমালোকে এটা বাক্যত মানে আচলতে গল্পটোৰ দ্বাৰা আমাৰ শিকিবলগীয়া কি আছে যেনেকুৱা কিছুমান গল্প আছে বিপদৰ বন্ধু প্ৰকৃত বন্ধু আমি সদায় যিবিলাক
তোমার কি ফ্যাক ফ্রেন্ডস মানে তেনেকুৱা ধৰণৰ বন্ধুৰ পৰা আমি সদায় আঁতৰত থাকিব লাগিব, মানে এনেকুৱা এটা এটা বাক্যৰ ভিতৰত তোমাৰ হেক কৰিব লাগিব, তেনেকুৱা এটা শিৰোনাম দিবা। গতিকে এইকেইটা পইণ্ট যদি তুমি মানি চলা তেতিয়াহ'লে তোমাৰ যিটো ষ্টৰি, এই ষ্টৰিটো তুমি যিমানকেইটা নাম্বাৰ থাকিব, 5 থাকে 6 থাকে, সেই গোটেইখিনি নাম্বাৰ তুমি পাবা আৰু তাত তোমাৰ নাম্বাৰ কম পোৱাৰ কোনো সম্ভাৱনা নাথাকিব। গতিকে এইটোৱেই আছিলে, আৰু যদি ইয়াৰ পিছত আৰু এনেকুৱা ধৰণৰ আৰু কোনো টপিক তোমালোকৰ বুজিবলগীয়া থাকে আৰু সেইখিনি তোমালোকে কমেণ্ট কৰি জনাবা, মই এইখিনি আকৌ অন্য এটা ভিডিঅ'ত লৈ আহিবলৈ চেষ্টা কৰিম। থেংক ইউ।